গুড মর্নিং দোস্ত। আর রাতেপাই বাজিছে এটা চারিটা, আর চারিটা বজাত মানে রাতেপাই মানে ডিউটিতে আইসো ভাবক। তো রাতেপা কি কারণে ডিউটি আইছে কই আছো। তো ডিউটি তো এনেকা ধরনের যে আসাম ডাইরেক্ট রিক্রুইটমেন্ট এক্সামিনেশনের ডিউটি পড়ছে, আর সেই ডিউটির মানে কি হয় যখন লড়া ছিল বাস ট্রেনত আসব সেই সকল মানে যা রাস্তা সেন্টারবিল চিনে পায় নয় সেই সেন্টারবিল দেখাবলে মানে এটা আহি আছো। আর ডিউটি দিছে আমার হেল্প ডেস্ক একটা বহিছে ইয়াতে, মানে তালকে গই আছো আপনার দেখাম বলক। এইবিল লড়া ছিল সব আহিলে দেখিছে কিছু ট্রেনত আহি আছে। তো এটা গই আছো আমার বাস স্ট্যান্ড হয় এই এই বাস স্ট্যান্ডত রাতেপা চারিটা বজাতে আইসো দেখছেন ডিউটিত। বলক এটা লড়াছিবাক মানে কব লাগবে মানে এই বাস যে যান আছে এই বাসবিল যাব এটা আর ইয়াতে মানে সব লড়াছিবিল গুট খাই বাসত ট্রেনত যান আহে। তো তারে ডিউটি পড়ছে আর মোরিয়াকিটাও আহি আছে ইয়াতে টেবিল চকি এখন আমি হেল্প ডেস্ক যদি আছে সেই বহিব লাগবে। বলক আহি আমি বাস স্ট্যান্ড পালোহি আর এটা বাজিছে চারিটা পাঁচ মন হলি কসম মানে এই যে আমার বাস স্ট্যান্ড বাস স্ট্যান্ডর সব যা পানি যায় লেতেরা সব লেতেরা গু পানি মানে কি গন্ধ রাতেপা এইবিল গছকিবলগীয়া হয়েছে ইস রাম পালোহি। আর এখিনিতে রখিম এটা আমার লগরিয়াখিনিও আহি আছে এইবিল লড়াবিল সব দেখিছেনে। তো এপিনে চাওঁতে চাওঁতে ৰাতিপুৱা চাওক চাৰিটা বিয়াল্লিছ হলেই আৰু ল'ৰা ছোৱালীবিলাক কি কৰিছে জানে আধা মানে সেই পোহৰ নোহোৱালৈকে ষ্টেচনতে বহি আছে। আৰু এইপিনে বাছ ষ্টেণ্ডত কিছুমান এইখন বাছ এতিয়া গুৱাহাটী যাব বকলীয়া নগাঁও যাব। তো ইয়াতে কিছুমান উঠি কৰি আছে যাৰ যাৰ চেণ্টাৰ পৰিছে। তো এইবিলাক চাহ খুৱাই চাহ খাই আছে। তো ৰাতিপুৱা একদম খালী পেটতে আহিছোঁ, ভাবিছোঁ লাল চাহ কাপো খাই লওঁ ময়ো খাই লওঁ। আৰু লগৰীয়াকেইটা দেখোন কোনো অহাই নাই, কি হৈছে নাজানো। আৰু আমি যোৱাবাৰ এইখিনিতে টেবুল এখন লৈ বহিছিলোঁ তাৰমানে। তো এইবাৰ এতিয়ালৈকে কোনো অহাই নাই, মই অকলে এইখিনিতে ঘূৰি ফুৰি ফুৰিছোঁ। আৰু যিবিলাক ষ্টুডেণ্ট আহিছে সেই ষ্টুডেণ্টবিলাকক সুধিছোঁ কোন ক'ত যাব, তাকে দুই এজনক কৈ দিছোঁ অলপ পোহৰ হ'বলৈ দে, তাৰপিছত অট' বা বাছত গুচি যাবি আৰু। তো ৰাতিপুৱা লাল চাহ এটা ল'লোঁ, মজা একদম। আদা দি বনাইছে ন কাকো, টেষ্টি হৈছে একদম বহুত দেই, মজা হৈছে। ৰাতিপুৱা অকণ অকণ পোহৰ হৈছে আৰু বাকীকেইটা যিকেইটা লগৰীয়া মোৰ কোনো অহাই নাই বৰ্তমান এতিয়ালৈকে। মই অকলে অকলে সেই ৰাতিপুৱা চাৰিটা বজাৰ পৰা ৰৈ আছোঁ, এতিয়া পাঁচটাই বাজিলে। তো হেল্প ডেস্কটো ইয়াতে লগাই কৰি দিছোঁ আৰু বহাৰ কাৰণে যিবিলাক চেয়াৰ টিয়াৰ আছিলে সেইবিলাকো অহা নাই, একো প্ৰব্লেম নাই বাৰু। তথাপিও যিমানখিনি পাৰোঁ ল'ৰা ছোৱালীবিলাকক সহায় কৰি আছোঁ। তো এইপিনে লাহে লাহে পোহৰ হৈছে আৰু এইবিলাক ল'ৰাবিলাক বহি আছে দেখিছেনে। আৰু কিছু সময় পিছতে তেওঁলোকে মানে এইবিলাক অট' চট' কৈ দিছোঁ কোন কোন ক'ত যাব। যাবা এই এক্সাম দিব আহিছা নেকি? অ'কে ঠিক আছে। কোন জেগাত পৰিছে? এই ডিফু গভ কলেজত পৰিছে ন? ঠিক আছে, সিও যাব তাকো কৈ দিছোঁ অকণমান দেৰি পিছত যাব। আৰু ক'ৰ পাইছা? উত্তৰ বৰবিল। মানে এইপিনে বাছ ষ্টেণ্ড আৰু এইপিনে দেখিছে ৰেলৱে ষ্টেচন। আৰু ৰাতিপুৱাৰ ৱেডাৰটো ইমান ধুনীয়া হৈছে আজি, দেখিয়ে ভাল লাগিছে। তো ইয়াতে ৰখি কৰি আছোঁ আৰু ষ্টুডেণ্টবিলাক আহিয়ে আছে এজন দুজনকে, আৰু যি ট্ৰেইন আহে সেই ট্ৰেইনতে দুই এজন আহে মানে তেওঁলোকে। এইপিনে মোৰ লগত দুজন আছে আৰু তোমালোক ক'ৰ পৰা আহিছা বোলে? আৰু ব্যস্তবিলাক থাকিলে এক্সামৰ কাৰণে দেই তোমালোক দুইটাৰ, ঠিক আছে। সব বন্ধুসকল এনেদৰে ৰৈ কৰি আছো, যিমানখিনি আহিছে তেওঁলোকক সহায় কৰি দি আছো। আৰু ক'ৰ পৰা ষ্টুডেণ্টবিলাক ওলাইছে মানে এই টাইমত মানে সব হোটেলে চোটেলে কালিয়ে চাগে আহি কৰি ৰখিছিলে নেকি। আৰু ইয়াতে মানে ৰৈ ৰৈ তেওঁলোকক কৈ দি আছো, মোক সুধিছেহি কাৰণ পোষ্টাৰখন লাগি থকাৰ কাৰণে কৈ দি আছো। এইবিলাক চাওক ষ্টুডেণ্টবিলাক ক'ৰ পৰা আহি আছে, এইবিলাক চাওক সব যাব এতিয়া অট' লৈছে কিছুমানে বাছ লৈছে। তো গাইজ লাহে লাহে দেখিছে এইপিনে চাৰে ছটা বাজিছে আৰু কিবা এখন ট্ৰেইন আহিব, এইখনেই লাষ্ট ট্ৰেইন। আৰু এইখন লাষ্ট ট্ৰেইনতে যদি আহে আৰু আহিব আৰু কাৰণ এইবাৰ মানে এক্সাম দুঘণ্টাৰ আগতে সোমাব দিছে না, সেইটো কাৰণে মানে ইয়াৰ নেক্সট আৰু ট্ৰেইন নাই আৰু তেওঁলোক আহিলেও মানে আৰু নহ'ব আৰু। তো আৰু কিছু সময় পিছতে নেটো বন্ধ হ'ব। তো নেট বন্ধ হোৱাটো আপোনালোকে ছাপোৰ্ট কৰে নে নাই মোক কমেণ্ট কৰি ক'ব, কাৰণ নেট বন্ধ হ'লেতো বিভিন্ন ধৰণৰ অসুবিধা, কাৰণ গুৱাহাটীত উবেৰ চুবেৰ নচলিব বা তো মেডিকেলত ফাৰ্মাচীৰ পৰা টেবলেট কিনিব নোৱাৰিব, গোটেই দিনটো যদি নেট বন্ধ হৈ যায় তো বিৰাতে অসুবিধা হ'ব। এইটো কেনেকুৱা ধৰণৰ এক্সামটো ক'ব পৰা নাই, কাৰণ নেট বন্ধ হ'লে আপোনাৰ মতে কি কয় নেট বন্ধ হ'লে কেনেকুৱা হ'ব কওকচোন, অসুবিধা হ'ব নাই ৰাইজৰ? ৰাইজৰ অসুবিধা হয়, ৰাইজৰ এতিয়া বিভিন্ন কাৰণত না, আজিকালিতো ইণ্টাৰনেটৰ জামানা না, ইণ্টাৰনেটৰ জামানা হয়, কাৰণ ইণ্টাৰনেটৰ জামানাত যদি এই নেটটো যদি বন্ধ হৈ যায় তো কিমান প্ৰব্লেমত পৰিব হয় নাই, কাৰণ এতিয়া মানে বিশেষকৈ উবেৰ চুবেৰ বা বাছৰ পে'মেণ্ট চেমেণ্ট বহুতে আজিকালিতো অনলাইনতে দিয়ে, কাৰণ পকেটত পইচা নাৰাখেই আজিকালি। কিছু সময়ৰ পিছতে নেটো বন্ধ হ'ব এতিয়া, আৰু দুখন ট্ৰেইন আছে, সেই ট্ৰেইনকেইখনৰ কাৰণে ৰখি আছোঁ যিসকল আহিব। তো আপোনালোকে দেখিছে এইখন লাষ্ট ট্ৰেইন আহিছে, আৰু যদি এই ট্ৰেইনখনত যদি আহিছে আৰু আহিছে, নহ'লে আৰু নাই আৰু দুই এজন চাওঁ সুধি চাওঁ, যদি তেওঁলোকে আহিছে আৰু যদি জেগা চিনি নাপায় তেওঁলোকক জনাই কৰি দিম। তো লাষ্ট এই ট্ৰেইনখনত দেখোন এজন দুজনকৈ বহুতকেইজনেই আহি আছে, তো হুজাই লংকা কোনোবাই ক'ৰ পৰা আহিছে আৰু মানে ট্ৰেইনত উঠি উঠি আহিছে, কাৰণ চেণ্টাৰবিলাক তেওঁলোকৰ ইয়াতে পৰিছে। তো এয়া চাওক এজন এজনকৈ সুধো ক'ত যায় আৰু তেওঁলোকক কৈ কৈ দিম মানে কোনপিনে যাব লাগিব, অট'ও কৈ দিম মানে বেছি ভাড়া ল'ব পাৰেতো, তো সেইকাৰণে জেনুইন ভাড়াটো লৈ কৰিয়ে তেওঁলোকো চেণ্টাৰবিলাকক যেন থৈ কৰি আহে। এক্সাম দিব আহিছে নেকি? এক্সাম দিব আহিছে? ক'ৰ পৰা আহিছে?
লামডিং কত পড়িছে আপোনাৰ মাউণ্ট কালভাৰী আৰু আপোনাৰ সবসে এম ন ওকে এ আপোনালোকে ইয়াৰ পৰা এটা কাম কৰক অটো লৈ যাওক দেৰি হৈ যাব খোজকাঢ়ি গ'লে দূৰ আছে অলপ অটো লৈ যাওক পঞ্চাছ টকা মানকৈ ল'ব মানে নহয় তিনিজন যাব পাৰিব তিনিজন ল'ব পঞ্চাছ টকা মান ল'ব নহ'লে মানে কি হয় মানে খোজকাঢ়ি যালে দেৰি হৈ যাব বিক্সৰ কাৰণে আছোঁ ইয়াত মানে যদি কিবা দিগদাৰ হয় গাড়ী চাৰি নাপালে আপোনালোকে ক'ব আমাক হা মই কাৰণে মানে ৰখি চাই আছোঁ হয়নে নহয় তাৰমানে ইমান ষ্টুডেণ্ট আহিছে আমি মানে বেলেগে কিছুমান মাঞ্জা বকলীয়া গৈছোঁতো বাছ চাছ মানে হেৰি দি দিছোঁ মানে ইয়াৰ পৰা সেইকাৰণে অটো লৈ যাওক পঞ্চাছ টকা বা ষাঠি টকা ল'ব এক্সাম দিব আহিছা নেকি হা ক'ৰ পৰা আহিছা লামডিং লামডিং ক'ত পৰিছে চেণ্টাৰ গাৰ্লছ স্কুল গাৰ্লছ স্কুল গাৰ্লছ কলেজ নে স্কুল গাৰ্লছ স্কুল গাৰ্লছ হাই স্কুল আছে ন গাৰ্লছ হাই স্কুল ন তেতিয়াহ'লে তুমি খোজকাঢ়ি যাব পাৰিবা এইখিনিৰ পৰা এনেকৈ গুচি যাবা এক কিলোমিটাৰ নহয় এইটো ৰাস্তা দি গুচি যাবা তাৰমানে আমি হেল্পৰ কাৰণে ৰখি আছোঁ ইয়াত এইখিনিৰ পৰা খোজকাঢ়ি খোজকাঢ়ি গ'লেই হ'ল পাই যাবা তুমি এক্সকিউজ মি তোমালোকে এক্সাম দিব আহিছা নেকি এক্সাম দিব আহিছা আমি মানে হেল্প ডেস্কৰ পৰা ৰখি আছোঁ তাৰমানে ডি চি অফিচৰ পৰা ক'ত পৰিছে চেণ্টাৰ তোমালোকৰ মেডিকেল কলেজ অ'কে এতিয়া খোজকাঢ়ি যাবা নে অটোত যাবা খোজকাঢ়িও যাব পাৰিবা তাৰমানে খোজকাঢ়ি গ'লে বেছি দূৰ নহয় ইয়াৰ পৰা এক কিলোমিটাৰমান হ'ব এইটো ৰাস্তা দি চিধা চিধি গৈ থাকিলে হৈ গ'ল ডাঙৰ মেডিকেল গেট এটা পাবা তালৈ গুচি গ'লে হৈ গ'ল নহ'লে অটোত গ'লে 40 rupees ল'ব অটো লৈ যাব পাৰা দেই তো এইপিনে চাওঁ কিমানখিনি ল'ৰা ছোৱালী আছে আৰু গৈ চাওঁ তেওঁলোকেওনো ক'ত পৰিছে চেণ্টাৰখিনি আৰু তেওঁলোককো কৈ দিওঁ অটো চটো ঠিক কৰি দিওঁ তোমালোকে কি এক্সামৰ কাৰণে আহিছা নেকি এক্সামৰ কাৰণে ক'ত পৰা আহিছা লামডিঙৰ পৰা তো ক'ত পৰিছে চেণ্টাৰ মাউণ্ট কালভাৰী ন তো আমি হেল্প ডেস্কৰ পৰা আছোঁ তাৰমানে ডি চি অফিচৰ পৰা এই উলিকেও মাউণ্ট কালভাৰী গৈ আছে গোটেই গ্ৰুপটো তোমালোকে খোজকাঢ়ি গ'লে দূৰ হ'ব ইয়াৰ পৰা 2-3 kilometers নহয় অটোত গুচি যোৱা অ'কে একেলগে মিলি কৰি অটোত গুচি যোৱা অটোত 50-60 rupees ভিতৰত ল'ব হা সেইটো কাৰণে মানে আমি জনাই দি আছোঁ মানে কি চব এক্সাম দিব আহিছা নেকি এক্সামৰ ক'ত পৰিছে কাৰ সব ডন বস্কো ন চিনি পোৱা চবেই ডন বস্কো কলেজ নে অকল ডন বস্কো কলেজ হয় ন কলেজ হলে তোমালোকৰ এই লাষ্ট বাছ গৈ আছে বাছত উঠি দিয়া নহ'লে দেৰি হৈ যাব এইটো বাছ লাষ্ট টাইম গৈ আছে এইকেইটা বাছ গৈ আছে বাছত উঠি দিয়া ডন বস্কো কলেজ বুলি ক'বা একদম ৰাস্তাৰ লগতে আকৌ ৰিটাৰ্ণ হওঁতেও তোমালোকে বাছ পাই যাবা এভেইলেবল হা তাতে বাছত গুচি যোৱা নহ'লে ৰৈ থাকিলে দেৰি হৈ যাব কাৰণ 2 ঘণ্টা আগত সোমাব দিছে ন সেইটো কাৰণে গুচি যোৱা আৰু এই লাষ্টৰ যিখন ট্ৰেইন আহিছে এই ট্ৰেইনখনত গোটেই একদম ভৰ্তি মানে কেণ্ডিডেট আৰু তেওঁলোকে খুব ভাল পাইছে এনেকৈ জনাই দিয়াত তেওঁলোকে নিজে বেঙা বেঙি লাগি গৈছে কোনপিনে যাম কোনপিনে নাযাম আৰু তেওঁলোকক গোটেইখিনি মানে কৈ দিছোঁ কোনোবা অটো লৈ গৈছে কোনোবাই বাছ লৈ গৈছে এংবহম হ'ব দুইজন মিলাই পিনে যোৱা লৈ যোৱা দেই আমি ডি চি অফিচৰ পৰা মানে হেল্প ডেস্কৰ হয় তাৰমানে মানে মানুহবিলাকক ক'ত যাব মানে সহায় কৰি আছোঁ হ'ব মিলাই কৰি লৈ যোৱা আৰু ষ্টুডেণ্টবিলাকক যিমান পাৰোঁ অটো ঠিক কৰি কৰি দিছোঁ তেওঁলোকে গৈ আছে কাৰণ আৰু কিছু সময় পিছত এতিয়া 7 বাজিলে 8 বজাৰ ভিতৰতো সোমাবই লাগিব নহ'লে চেণ্টাৰ বন্ধ হ'ব কোন স্কুল কোন স্কুল পৰিছে আপোনালোকৰ মাউণ্ট কালভাৰী এই মিলাই কৰি লৈ যাওক মিলাই কৰি লৈ যাওক হা হ'ব বেছি নলৈ যাওক আৰু কোনোবা আছে মাউণ্ট কালভাৰী কেইজন আছে মাউণ্ট কালভাৰী ইয়াতে তিনিজনলৈকে যাব পাৰিবা তিনিজন গুচি যোৱা আৰু এখন লৈ পিনে গুচি যোৱা বেছি নলৈ যোৱা বেছি নলৈ যোৱা মিলাই মিলি জুলি লৈ ল'ব হা লৈ যাওক গুচি যাওক দেৰি হৈ যাব নহ'লে তোমাৰ ক'ত পৰিছে অঁ তেনে তোমালোক দুইজন গুচি যোৱা মিলাই জুলি লৈ যাব এই মিলাই কৰি লৈ যোৱা আৰু বেছি ল'ব নালাগে দেই আপোনাৰ এইপিনেও ৰখি আছে এইপিনে ক'ত যাব ক'ত যাব আপোনালোকে ইয়াতে গুচি যাওক বিএড গৈ আছে বহুত দূৰ কিন্তু বিএড দূৰ আছে লাষ্ট চেণ্টাৰ এইটো আৰু আপোনালোক কেইজন আছে পাঁচজনে ছয়জন বি এড কালভাৰী চাৰিজন মিলাই লৈ যোৱা আৰু একো নহয় অঁ অঁ কে বি হয় গুচি যাওক গুচি যাওক অটোতে গুচি যাওক তো বন্ধুসকল দেখিলে এ ডি আৰ ই এক্সামৰ বাবে কিমানখিনি কেণ্ডিডেট আহিছে ইয়ালৈকে যে আৰু সকলোৱে নিজৰ নিজৰ চেণ্টাৰবিলাক মানে বহুতে চিনি নাপায় সেইকাৰণে হেল্প ডেস্কৰ পৰা তেওঁলোকক অকণমান সহায় আগবাঢ়িলোঁ আৰু এনেকৈ মানে সৰু সৰু কিবা কিবি ভিডিঅ' বনাই কৰি গৈ থাকোঁ ভিডিঅ'খিনি আপোনালোকে যিমান পাৰে সহায় কৰি আগবঢ়াই লৈ যাব তো এইটো এটা আছিলে সৰু ভিডিঅ' আপোনালোকক দেখালোঁ ৰাতিপুৱা 4 বজাৰ পৰা আহিলোঁ আৰু এতিয়া কোনো ট্ৰেইন চেইনো নাই ইণ্টাৰনেটো বন্ধ হৈ গ'ল তো সেইকাৰণে আজি দিনটোতো নেটো নাথাকিব আৰু তেওঁলোকে এতিয়া অটো চটো লৈ কৰি এক্সামত গ'ল আৰু সকলোকে এ ডি আৰ ই ষ্টুডেণ্টক আজি ষ্টুডেণ্ট বুলিয়ে কৈছোঁ আৰু তেওঁলোকক মানে আজি মানে শুভেচ্ছা দিলোঁ ভালদৰে এক্সাম দিয়ক চাকৰি পাওক এইটোৱে আশীৰ্বাদত আৰু ভিডিঅ'টো কেনেকুৱা পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু এটা নতুন ভিডিঅ'ত আপোনালোকক সোনকালে লগ পাই আছোঁ থেংক ইউ বাই বাই জয় অসম